পরিবেশ মন্ত্রালয়ক ক্যারেট নকরে এম কে যাদবে ন্যায়পালিকা সেউজ ন্যায়াধিকরণকো যে নামানে এম কে যাদবে বনাঞ্চলত কমান্ডো বেটেলিয়ান বনাবই এম কে যাদবে মাত্র এদিন পূর্বে অসম সরকারের বন বিভাগের বিশেষ মুখ্য সচিব এম কে যাদবক তীব্র সমালোচনা করেছিল সেউজ ন্যায়াধিকরণে ইয়ার পূর্বে উচ্চতম ন্যায়ালয়েও এম কে যাদবর প্রসঙ্গত ভারত সরকারের পরিবেশ মন্ত্রালয়ক করেছিল সমালোচনা যার বাবে পরিবেশ মন্ত্রালয়ে এম কে যাদবক দিছিল কারণ দর্শোৱাৰ জাননি এইজন এম কে যাদবেই পরিবেশ মন্ত্রালয়ক কোনো কেরেপ নকৰি শনিবারে কলে অসম মিজোরাম সীমান্তত কমান্ডো বেটেলিয়ান স্থাপন কৰিবলৈ কেন্দ্রের অনুমতির প্রয়োজন নাছিল মই বন আইন মতে কাম কৰিছো এইখিনি কাম কৰিবলৈ মোৰ ক্ষমতা আছে ডিটেনত পারমিশন দিছো মই এনেকুৱা নহয় যে কাবা কৈ দিছো যে তুমি কামটো কৰি দিয়া মই ডিটেনত পারমিশন দিছো ডিটেন আন্ডার সেকশন 24B অফ দ্য ফরেস্ট কনজারভেশন এক্ট 1980 দ্যাট ইজ মাই পাওয়ার সেই পাওয়ারটো মিনিষ্ট্রিয়ে কেতাও কাহি লৈ যাব নোৱাৰে কোনো কাহি লৈ যাব নোৱাৰে এইটো মোৰ পাওয়ার আছে আৰু সেইটো পাওয়ার মই দিছো কেৱল ইমানেই নহয় বন মন্ত্ৰালয়ে ৰাজহুৱা কৰা কাৰণ দৰ্শোৱাৰ জাননীক লৈ প্ৰশ্ন এম কে যাদৱৰ মূলৈ দিয়া জাননী কিয় ৰাজহুৱা কৰিলে এটা মূলৈ দিয়া প্ৰতিবেদন মূলৈ দিয়া এটা নোটিচ যিটো প্ৰাইভেট নোটিচ মোক এম কে যাদৱ হিচাপত নোটিচ দিছে সেই নোটিচটো তেওঁলোকে RTI যোগেদি মানে নিয়মটো ভংগ কৰি পেলাই এইটো কোনোবা এজন এক্টিভিষ্টক দিছে আৰু এক্টিভিষ্টৰ থ্ৰুৱেদি গৈ পেলাই গোটেই ইণ্ডিয়াৰ মিডিয়াত চলি আছে কিন্তু এটা কথা মই ক'ম যিখিনি মই কাম কৰিছোঁ অসমৰ বন সুৰক্ষাৰ কাৰণেহে কৰিছোঁ আৰু তাত কিন্তু মোৰ কোনো ভুল ভ্ৰান্তি নাই এদিন পূৰ্বে সোণাই ৰূপাই আৰু চাৰিদুৱাৰ সংৰক্ষিত বনাঞ্চলৰ এটা গোচৰতো এম কে যাদৱক সমালোচনা কৰিছিল ন্যায়াধিকৰণে যাদৱে কেনেকৈ ইমান এটা ডাঙৰ পদ পালে অসমৰ নাম বদনাম কৰা বুলিও আনিছিল অভিযোগ এই সকলো বিষয়ত এম কে যাদৱৰ স্পষ্টীকৰণ মুখ্যমন্ত্ৰীয়ে কলে তেওঁ পদ এৰিবলৈ সাজু কিন্তু তেওঁলোকে চৌকাচ দিলেওতো মই দোষী বুলি ভবানে কাৰণ মই অসমৰ স্বাৰ্থত অসমৰ বনাঞ্চলৰ স্বাৰ্থত এই কামটো কৰিছোঁ এইটো পদ যদি কালি মুখ্যমন্ত্ৰীয়ে কয় আপুনি বাদ দিয়ক মই কালিয়ে বাদ দিম সেইটো লৈ কোনো মোৰ প্ৰব্লেম নাই দেট ইজ নট দ্য কুৱেশ্যন বেটেলিয়ান স্থাপন কৰিবলৈ কেবিনেটৰ সিদ্ধান্ত আছিল বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য এম কে যাদৱৰ যে এই যিখিনি কাম কৰা হৈছে এই কামখিনি আমাৰ মাননীয় যিটো কেবিনেট আছে কেবিনেটৰ সিদ্ধান্ত লোৱা হৈছে যে বীৰসীমা ইণ্ডাৰলাইন ৰিজাৰ্ভ ফৰেষ্ট আৰু গেলেকী ৰিজাৰ্ভ ফৰেষ্টত বেটালিয়ন বহুওৱা হ'ব আৰু সেইটো বনৰ সুৰক্ষাৰ কাৰণে বহুওৱা হ'ব বন বিষয়াজনৰ মতে অসমৰ সীমান্তৰ বনাঞ্চল সুৰক্ষিত কৰিবলৈ তেওঁ লৈছিল এইবোৰ সিদ্ধান্ত আমি যদি বেটালিয়ন নবহাওঁ তাত আমি এই এৰিয়াটো আমাৰ অসমৰ এৰিয়া আমাৰ অসমৰ বন অসমৰ বনাঞ্চল আমি সুৰক্ষা দিম কেনেকৈ মিনিষ্ট্ৰীয়ে যি কৰে কৰক চক চক এইটো এই পাৱাৰটো পিচিছ অফ হফৰ পাৱাৰ আছে বনৰ সুৰক্ষাৰ কাৰণে তেওঁ যি পদক্ষেপ ল'ব লাগে সেই পদক্ষেপটো তেওঁ লৈছে ভিডিঅ' জাৰ্ণেলিষ্ট জিতু তালুকদাৰৰ সৈতে মাধৱ দাস 2x5